inspector of school Nagaon Kangoria prathomote koise je ami ei summer camp to jodio 17 sonor pra ami bahul bhabe Nagaon prarambho korisu eto 16 sonote ami arambho korisu ei khetor tiketor jothesto obodan ase prothom ami koriya borote arambho hoisil ami tat dutai patisilu summer camp aru winter camp তেতিয়া সরকারি পৃষ্ঠপোষকতাটো নাছিল প্রথম এতিয়া যেনেকে আমি আর এম এসর পৰা কিছু সহায় পাইছো পোৱা নাই যদিও পাম বুলি আশা কৰিছো মানে আর এম এসৰ লগত এটা যোগাযোগ হৈছে গতিকে প্রথম অবস্থাত সেইটো হোৱা নাছিল প্রথম আমি এনেকে আৰম্ভ কৰিব লগা হৈছিল তাৰপিছত 17 চনত সেইটো অলপ সরকারি পৃষ্ঠপোষকতা আৰম্ভ হ'ল বা এবাৰো হ'ব আৰু সেই ধৰণেই এই সামাৰ কেম্পটো আৰম্ভ কৰা হৈছে আৰু নগাঁও জিলাত এইবাৰ 14টা কেন্দ্ৰত ইয়াক অনুষ্ঠিত কৰি আকৌ তাৰপিছত আমাৰ ইউনিভাৰ্চিটি অফ চায়েন্স এণ্ড টেকনলজি মেঘালয় এই বিশ্ববিদ্যালয় পৰ্যায়ত বিশ্ববিদ্যালয় নহয় এখন এখন অলপ বহু আগস্থান পোৱা বিশ্ববিদ্যালয় এই বিশ্ববিদ্যালয়খনৰ পৃষ্ঠপোষকতাত এই অনুষ্ঠানটো আমি কৰিবলৈ পোৱাটো আমাৰ এটা সৌভাগ্যৰ কথা সেইকাৰণে বিশ্ববিদ্যালয় আচাৰ্য উপাচাৰ্য আৰু বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ সকলোকে মই পোনপ্ৰথমবাৰৰ বাবে মানে মই এই কেম্পটো আৰম্ভ কৰাৰ কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা তেখেতসকলক আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে তেখেতসকলে ভৱিষ্যতেও এই ধৰণৰ ব্যৱস্থাত ৰতি হয় আৰু উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ যিটো মানে চকুটো মেল খুৱাই দিব পৰা আমি বহু কথা অনুভৱ কৰা নাই বহু কথা আমি দেখা নাই আৰু বহু কথাত আমি অনুভৱ কৰিব পৰা নাই যিখিনি কথা আমি দেখা নাই অনুভৱ কৰিব পৰা নাই যিখিনি কথা আমি বাস্তৱত এই তিনিটা দিনত আমি ইয়াত অনুভৱ কৰিম গৰমৰ বন্ধটো আমাৰ যেতিয়া জুলাই মাহত গৰম বন্ধ হৈছিল আমাৰ দিনত গৰমৰ বন্ধটো আজিৰ দিনৰ নিচিনাকৈ যোৱা নাছিল আমাৰ দিনৰ গৰমৰ বন্ধটো আছিল কি গৰমৰ বন্ধত আমি ঘৰ নহয় মামাৰ ঘৰলৈ ফুৰাবলৈ পঠাইছিল নহয় আৰু ক'ৰবাত ফুৰিবলৈ যাবলৈ দিছিলে নহয় এল পি স্কুলত গ'লে দিনে এখনকৈ কলপাত লিখি ডাঙৰ কলপাতৰ নোৰা এটা লৈ যাব লাগিছিল যিটো তোমালোকৰ দিনত হোৱা নাই আমাৰ যিসকল চেঞ্চেলৰ ভাইচ চেঞ্চেলৰ আছে তেখেতসকলৰ দিনত হৈছিল বা আমাৰ আই এছৰ দিনতো হৈছিল বা আমাৰ দিনতো হৈছিল তাৰপিছত আমি পথাৰৰ কাম কৰিব লগা হৈছিল গতিকে সেই গৰমৰ বন্ধটো তেনেকুৱা ব্যস্ততাৰ মাজেৰে আমি পাৰ কৰিছোঁ আজি গৰমৰ বন্ধটো হয় এফালে আৰ্টৰ স্কুল নহয় এফালে ডেন্সৰ স্কুল নহয় ইফালে নাটৰ কৰ্মশালা নহয় কিবা এটা বেলেগ ৱৰ্কশ্বপ আৰু এতিয়া শিক্ষা বিভাগৰ তৰফৰ পৰাও এই গোটেই মাহটো আমাক ছুটি দিয়া নাই আমাক কিছু কাম কৰিবলৈ নিৰ্দিষ্ট কৰি দিছে আৰু নিৰ্দিষ্ট কৰি দিয়া কামখিনিৰ ভিতৰত ইউ এটা আমি যিখিনি এতিয়া ব্ৰতী হৈছোঁ কাৰণ স্কুলৰ ৱৰ্কিং ডে যেতিয়া থাকে তেতিয়া এনেধৰণৰ কামত আমি আগবাঢ়িব নোৱাৰোঁ এই জিৰণিৰ সময়খিনিত আমি যাতে অবাবত মানে এই সময়খিনি যাতে খৰচ নকৰোঁ তাৰ কাৰণে আমি এনে কিছু ব্যৱস্থা কৰিছোঁ যে যিটো ব্যৱস্থাৰে আমি ভৱিষ্যতৰ নিজৰ প্লেন প্ৰগ্ৰেম নিজৰ ভৱিষ্যতে আমি কেনেধৰণে ইয়াত প্ৰায় আটাইখিনি বস্তু আমাৰ ক্লাছ নাইনৰ আছে নহয় জানো ক্লাছ নাইন নহয় জানো অহা বছৰটো যথেষ্ট ব্যস্ততা হ'ব অহা বছৰটো এনেকৈ ওলাই আহিবলৈ টান হ'ব ক্লাছ টেন পোৱাৰ লগে লগে তাৰপিছত ইলেভেন আৰু টুৱেলভ পোৱাৰ লগে লগে এই স্কুলৰ ডিচিপ্লিনটো নাথাকি এটা বেলেগ ডিচিপ্লিনত যাব লাগিব হয়তো কোনোবা কলেজত থাকিব কোনোবা জুনিয়ৰ কলেজত থাকিব কোনোবা হায়াৰ ছেকেণ্ডেৰী স্কুলত থাকিব সেইটোৰ এটা ব্যৱস্থাটো বেলেগ হ'ব আৰু হয় কোনোবাই ছায়েন্সত যাব কোনোবাই আৰ্টছত যাব কোনোবাই কমাৰ্চত যাব বেলেগ বেলেগ ডিচিপ্লিনত যাব গতিকে সেই সময়ত আমি
আদি যেনেকে আমি লগ পাইছো তেনেকে লক্ষ্যটো সম্ভব নহব। গতিকে আজি আমি এইটো সময়ত কিছু কথা ভাবিবৰ সময়, ক্লাছ নাইনটো যে ইয়াৰ পিছত ক্লাছ টেন পাম, ইলেভেন পালে আমাৰ আমি কেনেধৰণে যাম চিন্তাটো এই নাইন টেনতে কৰিব লাগিব। গতিকে নাইন টেনতে কৰিবলৈ হ'লে ইয়াত আজি আমি ইউনিভাৰ্চিটি অফ ছায়েন্স এণ্ড টেকন'লজি মেঘালয়ত আহি আমাক যিখিনি কথা কৈছে, আজি আমি বিজ্ঞানৰ বিভিন্ন বিষয়ৰ লগত ওচৰ চপাই নিব, লাইব্ৰেৰী এক্টিভিটিৰ ক্ষেত্ৰত এইটো হেৰি ওচৰ চপাই নিব, বা অন্যান্য যিখিনি ইয়াত আধুনিক শিক্ষা ব্যৱস্থাৰ সৰঞ্জাম আছে যিখিনি, তাৰ লগত আমি পৰিচিত হ'ম। গতিকে এনেধৰণৰ যিখিনি পৰিচয়, এই পৰিচয়খিনি খুব প্ৰয়োজন হৈছে, খুব প্ৰয়োজন হৈছে। পৃথিৱীৰ শিক্ষা জগতখনত আমি ভাৰতবৰ্ষত যিখিনি দেখিছোঁ তাতকৈ বহুত আগবাঢ়ি গৈছে, বেলেগ বেলেগ ইউনিভাৰ্চিটিত, বেলেগ বেলেগ শিক্ষানুষ্ঠানত, আৰু বেলেগ বেলেগ যিখিনি আমি মানে শিক্ষাৰ জগতখন পাইছোঁ তাত আমি ইয়াত ভাবিব নোৱাৰা নভবা নিচিন্তা কিছুমান চিন্তাৰে তেওঁলোক আগবাঢ়িছে। নভবা নিচিন্তা চিন্তা এইটোৱে নহয় যে নভবা নিচিন্তা চিন্তা এইটো যে ইমান আগবাঢ়ি গৈছে, যিখিনি আগবাঢ়ি যোৱাৰ কাৰণে আজি পৃথিৱীত বিভিন্ন স্তৰত বিভিন্ন ক্ষেত্ৰবিলাকত এটা পৰিৱৰ্তন আহিছে আৰু এই পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে সেইবিলাক ঠাই। কিন্তু এটা কথা তোমালোক নিশ্চিত থাকিবা যে কেতিয়াও ভাবিব নালাগে, নিজক কোনো ধৰণেৰে হীনমন্যতা আনিব নালাগে যে আমি পিছপৰা ঠাইত আছোঁ, আমি নোৱাৰিম, আমাৰ কাৰণে অসম্ভৱ, এইটো কথা নহয়। কেইদিনমান আগতে আমাৰ এগৰাকী ছাত্ৰী, তেওঁ হায়াৰ ছেকেণ্ডেৰী পঢ়ি থকা ছাত্ৰী, নগাঁৱৰে, মই সেইকাৰণে কৈছোঁ, হিমা দাস, তেওঁ নিজৰ মানে গাঁওখনতে দৌৰি নিজে মানে প্ৰেক্টিচ কৰি এতিয়া বিশ্বত ভাৰতৰ বাবে প্ৰথম অভিলেখ স্থাপন কৰিলে, গোটেই দেশখনৰ কাৰণে। গোটেই ভাৰতবৰ্ষ স্বাধীন হোৱা আজি 70 বছৰ হ'ল, স্বাধীনোত্তৰ কালৰ কথা নকৈ স্বাধীনতাৰ পিছত আজি ইমানখিনি দিনত ভাৰতবৰ্ষৰ ভিতৰত অভিলেখ সৃষ্টি কৰিব পৰা, প্ৰথম ৰেকৰ্ড কৰিব পৰা, প্ৰথম হ'ব পৰা স্থানটো আমাৰ নগাঁও জিলাৰ ধিঙৰ এই হিমা দাস। হিমা দাসৰ, আমাৰ যদি ধিঙৰ ফালৰ কোনোবা ছাত্ৰ ছাত্ৰী আছে নেকি, ইয়াত ধিং অঞ্চলৰ কোনোবা আছে? আছা, কিয় হোৱাচোন তুমি, তুমি ধিঙৰ এই কোনখন গাঁৱত ঘৰ তোমাৰ? কান্ধুলিমাৰীৰ ওচৰতে, নহয় জানো? তুমি হেৰিক, এই হিমা বাইদেউক পোৱা নাপাইছে নেকি? তোমালোকৰ স্কুলতে পঢ়িছিলে, নহয় জানো? অঁ, গতিকে তোমালোকৰ স্কুলৰ এগৰাকী ছাত্ৰীয়ে, তেওঁ এতিয়া বোধকৰ হায়াৰ ছেকেণ্ডেৰী, অঁ, আৰু তেওঁ ঘৰৰ কাম নকৰা কথা নহয়, গাঁৱৰ কাম নকৰা নহয়, তেওঁ ছাত্ৰ সংগঠনত নোহোৱা নহয়, সদৌ অসম ছাত্ৰ সন্থাৰ, ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ তেওঁ ক্ৰীড়া সম্পাদিকা, ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ তেওঁ ক্ৰীড়া সম্পাদিকা, এতিয়া এই বছৰো তেওঁ ক্ৰীড়া সম্পাদিকা, যোৱা বছৰো আছিল, এই বছৰৰ অধিৱেশনত তেওঁ আকৌ ক্ৰীড়া সম্পাদিকা পাতিছে, মই সিদিনাখন খবৰ লওঁতে। গতিকে মই এইটোহে কৈছোঁ যে কোনোবা ছাত্ৰ সংগঠনত নোহোৱা কথাও নহয়, গাঁৱৰ অন্য অন্য কামত জড়িত নোহোৱাও নহয়। আৰু তোমাৰ স্কুলখনৰ নাম কি আছিলে? অঁ, ধিং পাব্লিক হাইস্কুল, ধিং পাব্লিক হাইস্কুলৰ পৰা পঢ়া এগৰাকী ছাত্ৰী তুমি, বহা। গতিকে এই ধিঙৰ গাঁৱৰ ভিতৰত নিজে প্ৰেক্টিচ কৰি আৰু তেওঁৰ যিজন কোচ, এনেকুৱা নহয় যে ভাৰতবৰ্ষৰ বা পৃথিৱীৰ আগশাৰীৰ এজন ডাঙৰ বিখ্যাত কোচে তেওঁক মানে ট্ৰেইনিং দিছে, তেওঁ নিপেন দাস, নিপেন দাস আমি পাই থকা ল'ৰা ইয়াতে, তেওঁ ট্ৰেইনিং দিছে। মই এইকাৰণে কৈছোঁ, শিক্ষকো ইয়াৰ
ছাত্ৰ ইয়াৰ পৃথিৱীত এক নম্বৰ হৈছে আৰু ভাৰতবৰ্ষৰ কাৰণে প্ৰথম অভিলেখ স্থাপন কৰিছে। গতিকে এইটো কোনো অসম্ভৱ কথা নহয়, অসম্ভৱটো একেবাৰে অসম্ভৱ নহয়। গতিকে আমি কেতিয়াও ভাবিব নালাগে যে আমাৰ পৰিৱেশটো বেয়া নেকি, আমি নোৱাৰিম নেকি, আমি পিছপৰি আছোঁ নেকি। গতিকে এই মনত কেতিয়াও অন্য ভাৱ আনিব নালাগে, কাৰণ মনত সদায় এইটো চেলেঞ্জ ৰাখিব লাগে। ভাল কামৰ কাৰণে চেলেঞ্জটো ভাল কথা, সেইটো কেতিয়াও মই নকওঁ যে ভাল কামৰ কাৰণে এটা চেলেঞ্জ থাকিব লাগিব। আমি কৰিব পাৰিম বুলি ভাবিব লাগিব আৰু কৰিব পাৰিম, আৰু নোৱাৰাৰ কথা কোনো নোৱাৰাৰ কোনো প্ৰশ্ন নাই। আমাৰ ইয়াত বহুতে আই এছ পাইছে, তাৰ ভিতৰত একেবাৰে দুখীয়া দুখীয়া মানে মই এইকাৰণে কৈছোঁ, মনৰ দুখীয়া কোৱা নাই, যে আৰ্থিকভাৱে পিছপৰা, আৰ্থিকভাৱে পিছপৰা বহু ছাত্ৰ ছাত্ৰীয়ে প্ৰশাসনীয় সেৱাত আগবাঢ়িব পাৰিছে। তেনেকৈ আমাৰ মৰিগাঁও জিলাৰ এজন নাৰায়ণ কোঁৱৰ, তোমালোকে নাম শুনিছা চাগে, তেওঁৰ ঘৰলৈ মই গৈছোঁ, হিমা দাসৰ ঘৰলৈও গৈছোঁ, মই তেওঁৰ ঘৰলৈও গৈছোঁ। তেওঁৰ ঘৰত কোনো তেনেকুৱা ব্যৱস্থা নাই, লাইট লগা কেইদিনমান হৈছে। তেওঁ কাম কৰি উপাৰ্জন কৰি পঢ়িছিল, আৰু ইউনিভাৰ্চিটিত পঢ়িবলৈ যাওঁতে পঢ়াৰ যিটো যোগাৰ, তেওঁ দুমাহমান শ্ৰমদান কৰিবলগীয়া, কাম মানে এনেই কাম নহয়, মাটি কটা কামলৈকে শ্ৰমদান কৰি তেওঁ পইচা গোটাই ইউনিভাৰ্চিটিত পঢ়িবলৈ গৈছে। ওচৰৰ বজাৰখন মই মাজতে এদিন মৰিগাঁৱলৈ যাওঁতে সুধিলোঁ, এই বজাৰখনৰ নামটো নাৰায়ণ বজাৰ বুলি দিলে, কিয়? বোলে নাৰায়ণে ইয়াতে আৰু পুখুৰী বেচিছিল, কাম কৰিছিল, গতিকে সি আই এছ পোৱাৰ পিছত তাৰ নামতে বজাৰখন দি দিলে। গতিকে এতিয়া নাৰায়ণ কোঁৱৰে যদি আই এছ পাব পাৰে, আমাৰ আই এছে গম পাব, তেওঁ নগাঁও কলেজতো কেইদিনমান কাম কৰিছিল নগাঁও কলেজত, ইয়াত পঢ়ি মৰিগাঁৱৰ ভেঞ্চাৰ স্কুলত পঢ়ি, মৰিগাঁৱৰ বা তাত কলেজত পঢ়ি গুৱাহাটী ইউনিভাৰ্চিটিত মাষ্টাৰ ডিগ্ৰী লৈ নগাঁও কলেজত দুবছৰমান কলেজত পঢ়াই, তাৰপিছত তেওঁ যদি আই এছ পাব পাৰে ইয়াৰ পৰিৱেশত, গতিকে আমাৰ পৰিৱেশটোক দোষ দিলে নহ'ব। এইটো পৰিৱেশত যদি হিমা দাসে ৱৰ্ল্ড ৰেকৰ্ড কৰিব পাৰে, ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম হ'ব পাৰে, এইটো পৰিৱেশত আৰ্থিক দুৰৱস্থাত থাকিও যদি আই এছ পাব পাৰে, গতিকে আমাৰ হয়তো ইয়াত থকা বহু ছাত্ৰ ছাত্ৰী আজি ইয়ালৈ অহাৰ এইটো অসুবিধা নোহোৱা ছাত্ৰ ছাত্ৰীয়ে সৰহখিনি আছে বুলি মই ভাবিম। কাৰণ আজিকালি আমি ছাত্ৰ ছাত্ৰীক নিজে পিতৃ মাতৃয়ে কষ্ট কৰি হ'লেও তেওঁলোকক যিখিনি সুবিধা দিব লাগে, ন্যূনতম সুবিধা, গতিকে মানুহ হিচাপে আমি সমাজৰ প্ৰতি আমি কণ্ট্ৰিবিউচন থাকিব পৰা এজন মানুহ হ'ব লাগিব। মই এইটো কথা নকওঁ যে সমাজৰ কোনোবা ৰাজনীতি কৰি এমন্ত্ৰী বিধায়ক হ'লে তেওঁ সমাজৰ কাম কৰিব পাৰিব, সমাজৰ কোনোবাই ডাঙৰ বিষয়া হ'লে সমাজৰ কাম কৰিব পাৰিব, এনেকৈ নহয়। মই স্কুলত পঢ়িছোঁ, মোৰ গাঁৱৰ বাকী ল'ৰা ছোৱালী যাতে নপঢ়াকে নাথাকে, তেওঁলোকে যাতে স্কুল এৰি যাব লগা নহয়, তেওঁলোকে যাতে পঢ়াত মন দিব পাৰে, সেইটো যদি মই অকণমান চকু দিওঁ, তেতিয়াহ'লে নিশ্চয় মই সমাজৰ কাৰণে এটা কাম কৰা হ'ব। যে হয় মই ক্লাছ নাইনত পঢ়িছোঁ, আমাৰ গাঁৱৰ ক্লাছ 1, 2, 3 বা ক'ৰবাত পঢ়া ছাত্ৰ ছাত্ৰীক মই ক'ৰবাত সহায় কৰিব পাৰিছোঁ নেকি, গতিকে সমাজৰ কাৰণে কাম কৰিব পৰা সেইটোৱে হ'ব। সমাজখন এটা প্ৰদূষণ মুক্ত কৰি ৰাখিবৰ কাৰণে মই ক'ৰবাত গছপুলি দুটা ৰুই পেলাই পৰিৱেশটো ভাল কৰিব পাৰিছোঁ নেকি, ঘৰখন সুচাৰুৰূপে চলাৰ ক্ষেত্ৰত মই কিবা দুটা পাচলি খেতি কৰি হ'লেও মই ঘৰখনক সকাহ দিব পাৰিছোঁ নেকি, আৰু ঘৰখনত মই মোৰ মা দেউতাক কেতিয়াবা কোনো কথাত মা দেউতাই কৰিবলৈ ওলোৱা কামত সহায় কৰিব পাৰিছোঁ নেকি, এই মনোভাৱটো গঢ়ি উঠিলেই ভৱিষ্যতে যেতিয়া এজন নাগৰিক হিচাপে, ভৱিষ্যতে এজন
সমাজর মানে যে সময় পূর্ণভাবে শিক্ষা গ্রহণ করে এটা পর্যায়ে যাব সেই সময় সমাজের কন্ট্রিবিউশন করব বা সামাজিক অবদান তো দিনে দিনে বাড়ি যাব, ঘরখনের পর গাঁওখনের পর বাড়ি যাব। গতি মানুষে সেই ধরনের নিজের এজন এটা এটা মানব জীবনের একটা সার্থক রূপ দিবর কারণে আমি সকলে চেষ্টা করব লাগবে। গতি মই আর বহুত বহলাই কবলে বিচরা নাই, আমার উপাচার্য ডাঙরিয়ার বক্তব্যত মানে একটা কথা শুনিল যে তেখেতে কৈছে যে গুৱাহাটীত যদি সময় হয় নে নহয় নাজানো, যদি যায় তেতিয়া হলে মই ছাত্র ছাত্রীখিনির কারণে রিজনেল সায়েন্স সেন্টার আছে এটা, এটু আমার গভর্নমেন্ট অফ আসামর নহয়, এটু গভর্নমেন্ট অফ ইন্ডিয়ার হলেও মই যোগাযোগ করি তাত সকলকে ফ্রি অফ কষ্টত এই রিজনেল সায়েন্স সেন্টারও চাবর কারণে মই ঠিক করে দিই। আর প্লেনেটেরিয়াম বলে বলেও প্লেনেটেরিয়ামতো ফ্রি অফ কষ্টত সকলখিনি যাতে চাব পারে তাত সেইটো মই ঠিক করে দিই। যদি এই দুটা প্ল্যান করে তেতিয়াহলে এই দুটা ক্ষেত্র এই দুটা দুটা অনুষ্ঠানত যাতে আমার ইয়ালে অহা ছাত্র ছাত্রীখিনির কারণে যদি সময় ইয়াত আপনাদের উলিয়ায় তেতিয়াহলে রিজনাল সায়েন্স সেন্টার খুব ওসরতে, খালি প্লেনেটেরিয়াম অকমান দূরত আমার হেৰিত আছে এই মানে হাইকোর্টের সম্মুখত লতাশিল। গতি এই দুটা মই আপনার ইয়াত থাকা কর্তৃপক্ষ আর আই এস এর মানে যোগাযোগ রাখি, হলে এইখানে সকলো যোগাযোগ করে দিম যাতে আপনাদের এইখানে দেখায় আনব পারে, সেইখানে সুব্যবস্থা করি। আর মই আর বিশেষ কথা কবলে বিচরা নাই, তার মানে মই অকমান আগর পর কম আমার যে বিভাগ এই বিভাগটির নাম আছিল আগতে ফ্লাড কন্ট্রোল মানে বান নিয়ন্ত্রণ, তারপর কেন্দ্রীয় সরকারে সকলকে নাম দিলে যে জল সম্পদ। এটা জল সম্পদ বুলিলে ভারতবর্ষের বাকিবিলাক রাজ্যত বা কেন্দ্রীয় সরকারক আটাইখিনি বুঝি পায় মানে নদীত থাকা পানি, জলসিঞ্চন পানি দিয়া জলসিঞ্চন, খোৱা পানী গোটেইখিনি। কিন্তু এতিয়া অসমত ইয়াৰ তিনিটা ভাগ আছে, খোৱা পানীৰ মন্ত্ৰী বেলেগ, পি এইচ চি পাব্লিক হেলথ ইঞ্জিনিয়াৰিঙে কৰে, খেতিত দিয়া পানীটো বেলেগ ইৰিগেশ্যন ডিপাৰ্টমেণ্টে কৰে। আমাৰ হাতত মোক যিটো দায়িত্ব দিছে সেইটো আগৰ ফ্লাড কন্ট্ৰোলটোকে জল সম্পদ নাম হৈছে এতিয়া। গতিকে জল সম্পদ বুলিলে কি বুঝায়, পানীখিনিক সম্পদ করে গড়ি তুলিব লাগে। এতিয়া আমি পানীক সম্পদ করে গড়ি তুলিব পৰা নাই, এইটো বিপদ হয়ে আছে আমার, মানে বানপানী হয় আমি বিপদত পড়ে আছো। হলেও মই খুব সহজভাবে কৈছো, তারপর এতিয়া অসমত আমি মই দায়িত্ব লওয়া অবশ্যই দুবছর হৈছে, এই দুবছর ভিতর পোন প্রথমতে মই দায়িত্ব মে মাহত লৈছিলোঁ, মেৰ 24 তারিখে মন্ত্রী হৈছিলোঁ প্রথম বছর। সেই বছরে জুলাই মাহত মই অসমৰ বিভিন্ন এক্সপার্ট মাতি, অসমৰ নহয় ভারতবর্ষর আছে বিদেশৰো আছে, মাতি তেখেতসকলৰ প্রথমতে পরামর্শ ললো যে কেনেকৈ কেনেকৈ এই কামখিনি কৰিব পৰা যাব। এই বিশেষজ্ঞসকলে তিনিখন কমিটি করে দিল, এখন গোটেই ব্রহ্মপুত্রখনের ক্ষেত্র কি ব্যবস্থা লব লাগে, তারপর এখন কমিটি কলে যে পৃথিবীর একমাত্র নদীদ্বীপ বৃহৎ নদীদ্বীপ মাজুলী তাত কি ব্যবস্থা লব লাগে, আর মধ্য অসমৰ মাজেদি যোৱা এখন জিয়া কলং মরি গল সেই যোৱা কলংখনৰ কি ব্যবস্থা লব লাগে। তিনিখন কমিটিয়ে তিনটা এক্সপার্ট রিপোর্ট দিল, ইয়ার পিছত এই তিনিখন কমিটির মতে ব্রহ্মপুত্রর ক্ষেত্র ব্রহ্মপুত্রক কেনেকে নিয়ন্ত্রণ করব পাৰি তার উপর একটা সার্ভে করব, গোটেটো সার্ভে করা হল, করাই পেলায় গোটেই সার্ভে রিপোর্ট আমি কেন্দ্রীয় সরকার দিল যা 17 চনের ডিসেম্বর মাহৰ 29 তারিখ। তারপর কলমৰ ক্ষেত্রত আমি
ব্যবস্থা ইতিমধ্যে আরম্ভ করেছো কিছু কিছু, যে কলমখন পুনের আকো কেনেকে নতুনক বয়াই দিব পারি নিয়ন্ত্রিতভাবে, মানে বানপানী নহয়। তারপর মাজুলীর ক্ষেত্রে আমি কিছু ব্যবস্থা লৈছো, এটা কাম হয়ে আছে যে মাজুলীতো কেনেকে নদী দ্বীপ হিসাবে সুরক্ষিত করব পারি। এইকটা মূল কথা আমি বেলেগে বেলেগে লৈছো। গতানুগতিক হিসাবে আমার যিখিনি কাম আছে, কোরবাত মাথাউরি আছে, কোরবাত সহনীয়া আছে, এইবিলাক কাম আমার ইতিমধ্যে হয়ে আছে। এইবার তোমালকে শুনিছা যে আগর ধেমাজি, লক্ষিমপুর, যত সোৱণশিৰি, যত ব্রহ্মপুত্র যত ওলাইছে, তাত পানি সকলকে বেশি হয় আর তাতেই বেশি হয়, মানে মানুষের দুর্ভোগ হয়। এইবার বড় বেশি তাত খবর অহা নাই। দুই এটা সৰু সুৰা ঘটনা হয়েছে, যিকেইটা সৰু সুৰা ঘটনা হয়েছে সেইকেইটা অরুণাচলের যেবিলাক নদী, সেই নদীবিলাকে অস্বাভাবিকভাবে কোনোবা সময় বহুত বরষুণত, বেশি বরষুণ হয়, পানি আহি পেলে আমাক অপকার করে। তেনেকুৱা এটা ঘটনা হয়েছে শিঙরা নদীখন। ইফালে যিটো বরাক উপত্যকা, বরাক উপত্যকাত কি হয়েছে, মিজোরাম আদির যিখিনি পাহাড়িয়া রাজ্য, তাত যথেষ্ট বরষুণ হওয়ার পিছত এইবার বরাকত প্রথমবারের বাবে 10 ফুট ওখ হয়ে, যেনেকে সুনামি আহে তেনে ধরনের পানি আহিল। এইটো কোনো স্বাভাবিক, তাত থকা বরাক নদী বা কুশিহারা নদী, সেই নদীবিলাকৰ পানী আহি দিগদার করা নাই, ঠিক ঠিক মানে সেই ধরনের করেছে। আমি এইখিনি দিনত যিমান পাৰো, আমি যত ভগা মাথাউরি আছিল, যত বানপানী হব পাৰে, তেনেকুৱা যথেষ্টখিনি আমি নিয়ন্ত্রণ করেছো। ফলত স্বাভাবিকভাবে অহা বানপানীটো এইবার কোনো বিশেষভাবে হওয়া নাই। অস্বাভাবিকভাবে যিখিনি নদী আমার হয়েছে, অসমখন হয়েছে এটা হয়েছে বেসিন, মানে সরিয়ার নিচিনা গোটেই ইফালে গোটেই পাহাড়িয়া রাজ্যবিলাক, ওসরতে মেঘালয় হোক, অরুণাচল হোক, নাগাল্যান্ড হোক, মিজোরাম হোক, সকলতে যেবিলাক, ইফালে ভুটান, যত যেবিলাক সকল যেবিলাক নদী, সেই সকল নদীর পানিবিলাক ইয়ালে আমার ভৈয়ামলে নামি আহে। আর ভৈয়ামর আমার ব্রহ্মপুত্রখন, তারমানে ব্রহ্মপুত্র নদীত 121খন উপনদী আহি পড়েছে। 121খন উপনদীর পানিয়ে ব্রহ্মপুত্রখন উপচাই পড়ে। ইয়াত যে বানপানী হয়েছে, পানি বেশি হয়েছে, অকল বরষুণের পানিরে হওয়া নাই, এই 121খন নদী, সোৱণশিৰিয়ে অহা পানি, চীন দেশের পর অহা, ব্রহ্মপুত্রে অহা পানি, এই সকল পানি আমাক এটা সময় জুড়া করে পেলায়। গতি এই সমস্যাটো পৃথিবীর আন সমস্যাবিলাকৰ নিচিনা নহয়, বেলেগ বেলেগ দেশতো পানির সমস্যা আছে, মানে বানপানীর সমস্যা আছে, কিন্তু এই সমস্যাটো বেলেগৰ লগত তুলনা কৰিব পৰা নহয় যে অসমৰ যিটো বানপানীৰ সমস্যা। গতি এই ক্ষেত্ৰত আমি যথেষ্ট কিছু আঁচনি লৈছো আৰু আশা কৰিছো লাহে লাহে আমি ইয়াক নিয়ন্ত্রণ কৰিব পাৰিম। বেলেগ বেলেগ উপনদীবিলাকত বেলেগ বেলেগ লৈছো, ড্রেজাৰ কিনিবলৈ ঠিক কৰিছো, যাতে আমি কোনোবা ড্রেজিং কৰি নদীৰ মূল খুঁটিটো বয়াই নিব পাৰি, ঠিক তেনে ধৰণৰ কিছু ব্যৱস্থা লৈছো। বানপানীর কথা ওলালে, মানে আমার এটা হয়েছে যে নদীবিলাকৰ মানে বহুত প্রদূষণ হয়েছে, প্রদূষণের ফলে সিহঁতৰ যেবিলাক জলি ভাগ আছে সেগুলো উফন্দি উঠেছে, তারবাবে বেশিকে বানপানী হওয়া দেখা যায়। তো নদীবিলাক মানে প্রদূষণ মুক্ত করবলে মানে তেনেকুৱা কিবা আঁচনি বা এতিয়া প্রদূষণ কেবা ধরনের আছে, আমার বানপানীর সমস্যাটো 1950 চনের আগতে ইমান নাছিল। কিয় নাছিল? 1950 চনত এটা ডাঙৰ ভূমিকম্প হৈছিল। ডাঙৰ ভূমিকম্পটো হোৱাৰ বাবে বনাব লগা হোৱাই নাছিল এই ভূমিকম্পৰ আগলৈকে। আৰু তাৰ আগতে 1887 চনত এটা ভূমিকম্প হৈছিল, সেইটো ভূমিকম্পটো বহুত নদীর গতি, ঠাইর ওখ চাপর, কোরবাত দ ঠাই ওখ হয়ে গেছিল, ওখ ঠাই চাপর হয়ে গেছিল, এনেকুৱা কিছুমান হয়েছিল, কিন্তু সেইটোর এফেক্টটো বানপানী হওয়া নাছিল। বানপানীর কথাটো আহিল 50 চনের ভূমিকম্পৰ পিছৰ পৰা, আৰু 94 চনত তেতিয়া মাথাউৰি বনোৱাৰ কামটো আৰম্ভ হৈছিল বানপানী ৰোধ কৰিবৰ কাৰণে। আৰু নদী প্ৰদূষিত হৈছে, এবাৰ কিছুদিনৰ আগতে
এটা কথা গম পাইছিলে আজি চাৰি মাহমান আগতে ব্ৰহ্মপুত্ৰৰ পানীবিলাক ঘোলা হৈ গৈছে। এই ব্ৰহ্মপুত্ৰৰ পানীটো কিয় ঘোলা হ'ল তাৰ কাৰণে আমি গোটেই পানী পৰীক্ষা কৰিলোঁ। পৰীক্ষা কৰি গম পালোঁ যে তাত কোনো কেমিকেল নাই, কিন্তু ঘোলাটো হৈছে তাত ক'ৰবাত ওপৰত চৰ্চত মানে ক'ৰবাত খহনীয়া হৈছে বা অন্য ধৰণৰ তেনেকুৱা পানীৰ ব্লকেট আছিল, সেইটো ভাঙি পেলাই আহিছে। এতিয়া কথা হ'ল কি, আমাৰ মূল চ'ৰ্চটো হৈছে চীন দেশত, মানে বাকী সৰু সুৰা চ'ৰ্চ যিবিলাক আছে, উৎস আছে, সেই উৎসবিলাক যদিও আমাৰ পাহাৰীয়া ৰাজ্যকেইখনত আছে, মূলটো আছে চীন দেশত। আৰু চীন দেশে যথেষ্টখিনি এতিয়া কনষ্ট্ৰাকশ্যনৰ কাম কৰিছে, নিৰ্মাণ কাম কৰিছে, তাত ডেম বনাইছে, তাত অন্যান্য কৰিছে। এতিয়া অৰুণাচলত বহুখিনি ক্ষেত্ৰত তেওঁলোকে নিৰ্মাণ কাৰ্য কৰিছে, যাৰ কাৰণে তাৰ পৰা যথেষ্টখিনি প্ৰদূষিত বস্তু, মানে নদীত শিল বালি অন্যান্য আৱৰ্জনা ইতিমধ্যে আহিছে। আৰু অলপ দিন আগতে যেতিয়া এতিয়া বিশ্ব পাৰিপাৰ্শ্বিকতা দিৱস এবাৰ 5 জুন তাৰিখে পালন কৰিছিল, তেতিয়া এবাৰ ইছ্যু এটা লৈছিল প্লাষ্টিক ব্যৱহাৰৰ ওপৰত, মনত আছে নিশ্চয়। সেইকেইদিন অলপ কাগজে পত্ৰই বিজ্ঞাপনে আমি দেখিবলৈ পাইছিলোঁ সেই যেতিয়া প্লাষ্টিকৰ বিষয়টো। এতিয়া এই প্লাষ্টিকটো কেতিয়াও তাক আৰু মানে হেৰি কৰিব নোৱাৰি, মানে এইটো ধ্বংস কৰিব নোৱাৰি। গতিকে প্লাষ্টিকটো কি হয়, আমি ঘৰৰ ওচৰত পেলাই দিয়া প্লাষ্টিকটো কোনোবা এটা খতিয়েদি গৈ হয়তো ওচৰৰ এখন নদীত পৰিল, নদীৰ পৰা গৈ পেলাই ব্ৰহ্মপুত্ৰত পৰিল, ব্ৰহ্মপুত্ৰৰ পৰা সাগৰত পৰিল, পৰি এটা ডাঙৰ প্ৰদূষণ ব্যৱস্থা হয়। মাজতে ভাৰতবৰ্ষৰ এটা ছাৰ্ভে কৰিছিল যে প্ৰদূষিত নদী, প্ৰদূষিত নদী 78খন পাইছিল, 78খনৰ ভিতৰত অসমত 2খন আছিল, এখন হৈছিল এই ভৰলু গুৱাহাটীৰ, আনখন হৈছে কলম। এই 2খন একেবাৰে বেছি প্ৰদূষিত নদী হিচাপে চিহ্নিত হৈছিল। এতিয়া আমাৰ চৰকাৰে বৰ্তমান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ 4টা মূল কথাৰ ভিতৰত এটা প্ৰদূষণমুক্ত, গতিকে এই প্ৰদূষণমুক্ত কৰিবৰ গ'লে পোনপ্ৰথমে প্ৰদূষিত হ'ব পৰা কামবিলাক আমি নকৰিব লাগিব। প্ৰদূষিত হ'ব পৰা কামবিলাক নকৰিবৰ কাৰণে ব্যৱস্থা লাগিব। ব্যৱস্থাটো কি, অকলতো আমি কৈ দিলেই নহ'ব, তাৰ বিকল্পও লাগিব। প্লাষ্টিক ব্যৱহাৰ কৰিব নালাগে, এইটো কৈ দিলে মানুহে ব্যৱহাৰ নকৰাকৈতো নাথাকিব। প্লাষ্টিকৰ গ্লাছটোৰ সলনি কাগজৰ গ্লাছ এটা উলিয়াব লাগিব, প্লাষ্টিকৰ বেগটোৰ সলনি কাগজৰ বেগ এটা উলিয়াব লাগিব, প্লাষ্টিকৰ বটলটোৰ সলনি বেলেগ বটল উলিয়াব লাগিব। এতিয়া মিনাৰেল ৱাটাৰ, মিনাৰেল ৱাটাৰ উন্নত দেশবিলাকত প্লাষ্টিকৰ বটলত মিনাৰেল ৱাটাৰ নাই, তাত কাগজৰ বটলত মানে হেৰি এই আইনাৰ বটল, মানে গ্লাছৰ বটল, পইচা বেছি হয় কিন্তু গ্লাছৰ বটল। বেলেগ দেশত, উন্নত দেশত ক'তো প্লাষ্টিকৰ বটলৰ বটলটো তাত হেৰি নকৰে, এই ব্যৱহাৰ নকৰে। গতিকে প্ৰদূষণ মুক্ত হ'বলৈ হ'লে এই প্ৰদূষণ মুক্তৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ল'ব লাগিব। আৰু এতিয়া আমাৰ ইয়াত আমাৰ চৰকাৰৰ তৰফৰ পৰা গুৱাহাটী নদীৰ কথা বাদে গুৱাহাটীত এতিয়া বহুত তেনেকুৱা জলাশয় প্ৰদূষণ মুক্ত কৰিবলৈ ইতিমধ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। তাত থকা জাবৰ জোথৰ আৱৰ্জনা এইবিলাক সকলোবিলাক উলিয়াই পেলাই তাৰ পৰা ৰিচাইক্লিং কৰি তাৰ পৰা ৱেষ্ট মেনেজমেণ্ট আহিছে এতিয়া য'ত, তাৰ পৰা কাৰেণ্ট, মানে বিজুলী উৎপাদন হৈছে, সাৰ উৎপাদন হৈছে, আকৌ প্লাষ্টিক উৎপাদন হৈছে। গতিকে আমি এই ধৰণে যাবলৈ আমাৰ ৰাজ্যখন আগবাঢ়িছে। আৰু মাজতে তোমালোকে শুনিছিলা যে আমি এটা ডাঙৰ সামিট পাতিছিলোঁ ইয়াত এডভান্টেজ আছাম, তেতিয়া বহুত ইনভেষ্টৰ আহিছিলে, এইবিলাক কথা ইণ্ডাষ্ট্ৰিটো আহিছিলে, এনেকুৱাটো আহিছিলে, আহি তেনেকুৱা যথেষ্টখিনি যোগাযোগ হৈছে। এই প্ৰদূষণ মুক্ত কৰিব পৰা কিছু ব্যৱস্থা এতিয়া চৰকাৰে হাতলৈ আনিছে, মানে গোটেই জাবৰ জোথৰ আৱৰ্জনাবিলাক পুনৰ তাৰ পৰা কেনেকৈ আমি সেইখিনিৰ পৰা বিকল্প, বিশেষকৈ তাত আমি বেলেগ বেলেগ দেশত গৈ দেখিছোঁ
যে তেওঁলোকে তাৰ পৰা যথেষ্টখিনি কাৰেণ্ট উৎপাদন কৰে, যথেষ্টখিনি সাৰ উৎপাদন কৰে, যথেষ্টখিনি হেৰি উৎপাদন কৰে, মানে প্লাষ্টিকৰ উৎপাদন কৰে। তো এই মাথাৰবিলাক 94 চনৰ পৰাহে নিৰ্মিত হৈছিল। তাৰ আগতে অসমত ক'তো মাথাউৰি নাছিল, কাৰণ মাথাউৰি বনাব লগা হোৱাই নাছিল এই ভূমিকম্পৰ আগলৈকে। আৰু তাৰ আগতে 1887 চনত এটা ভূমিকম্প হৈছিল। সেইটো ভূমিকম্পটো বহুত নদীৰ গতি, ঠাইৰ ওখ চাপৰ, ক'ৰবাত দ ঠাই ওখ হৈ গৈছিল, ওখ ঠাই চাপৰ হৈ গৈছিল, এনেকুৱা কিছুমান হৈছিল। কিন্তু সেইটোৰ এফেক্টটো বানপানী হোৱা নাছিল। বানপানীৰ কথাটো আহিল 50 চনৰ ভূমিকম্পৰ পিছৰ পৰা, আৰু 94 চনত তেতিয়া মাথাউৰি বনোৱাৰ কামটো আৰম্ভ হৈছিল বানপানী ৰোধ কৰিবৰ কাৰণে। আৰু নদী প্ৰদূষিত হৈছে। এইবাৰ কিছুদিনৰ আগতে এটা কথা গম পাইছিলে, আজি 4 মাহমান আগতে ব্ৰহ্মপুত্ৰৰ পানীবিলাক ঘোলা হৈ গৈছিল। এতিয়া ব্ৰহ্মপুত্ৰৰ পানীটো কিয় ঘোলা হ'ল, তাৰ কাৰণে আমি গোটেই পানী পৰীক্ষা কৰিলোঁ। পৰীক্ষা কৰি গম পালোঁ যে তাত কোনো কেমিকেল নাই, কিন্তু ঘোলাটো হৈছে তাত ক'ৰবাত ওপৰত চৰ্চত, মানে ক'ৰবাত খহনীয়া হৈছে বা অন্য ধৰণৰ তেনেকুৱা পানীৰ ব্লকেট আছিল, সেইটো ভাঙি পেলাই আহিছে। এতিয়া কথা হ'ল কি, আমাৰ মূল চ'ৰ্চটো হৈছে চীন দেশত, মানে বাকী সৰু সুৰা চ'ৰ্চ যিবিলাক আছে, উৎস আছে, সেই উৎসবিলাক যদিও আমাৰ পাহাৰীয়া ৰাজ্যকেইখনত আছে, মূলটো আছে চীন দেশত। আৰু চীন দেশে যথেষ্টখিনি এতিয়া কনষ্ট্ৰাকশ্যনৰ কাম কৰিছে, নিৰ্মাণ কাম কৰিছে, তাত ডেম বনাইছে, তাত অন্যান্য কৰিছে। এতিয়া অৰুণাচলত বহুখিনি ক্ষেত্ৰত তেওঁলোকে নিৰ্মাণ কাৰ্য কৰিছে, যাৰ কাৰণে তাৰ পৰা যথেষ্টখিনি প্ৰদূষিত বস্তু, মানে নদীত শিল, বালি, অন্যান্য আৱৰ্জনা ইতিমধ্যে আহিছে। আৰু অলপ দিন আগতে যেতিয়া এতিয়া বিশ্ব পাৰিপাৰ্শ্বিকতা দিৱস এবাৰ 5 জুন তাৰিখে পালন কৰিছিল, তেতিয়া এবাৰ ইছ্যু এটা লৈছিল প্লাষ্টিক ব্যৱহাৰৰ ওপৰত। মনত আছে নিশ্চয়, সেইকেইদিন অলপ কাগজে পত্ৰই বিজ্ঞাপনে আমি দেখিবলৈ পাইছিলোঁ এই যেতিয়া প্লাষ্টিকৰ বিষয়টো। এতিয়া এই প্লাষ্টিকটো কেতিয়াও তাক আৰু মানে হেৰি কৰিব নোৱাৰি, মানে এইটো ধ্বংস কৰিব নোৱাৰি। গতিকে প্লাষ্টিকটো কি হয়, আমি ঘৰৰ ওচৰত পেলাই দিয়া প্লাষ্টিকটো কোনোবা এটা খতিয়েদি গৈ হয়তো ওচৰৰ এখন নদীত পৰিল, নদীৰ পৰা গৈ পেলাই ব্ৰহ্মপুত্ৰত পৰিল, ব্ৰহ্মপুত্ৰৰ পৰা সাগৰত পৰিল, পৰি এটা ডাঙৰ প্ৰদূষণ ব্যৱস্থা হয়। মাজতে ভাৰতবৰ্ষৰ এটা ছাৰ্ভে কৰিছিল যে প্ৰদূষিত নদী, প্ৰদূষিত নদী 78খন পাইছিল। 78খনৰ ভিতৰত অসমত 2খন আছিল, এখন হৈছিল এই ভৰলু গুৱাহাটীৰ, আনখন হৈছে কলম। এই 2খন একেবাৰে বেছি প্ৰদূষিত নদী হিচাপে চিহ্নিত হৈছিল। এতিয়া আমাৰ চৰকাৰে বৰ্তমান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ 4টা মূল কথাৰ ভিতৰত এটা প্ৰদূষণমুক্ত। গতিকে এই প্ৰদূষণমুক্ত কৰিবৰ গ'লে পোনপ্ৰথমে প্ৰদূষিত হ'ব পৰা কামবিলাক আমি নকৰিব লাগিব। এতিয়া প্ৰদূষিত হ'ব পৰা কামবিলাক নকৰিবৰ কাৰণে ব্যৱস্থা লাগিব। ব্যৱস্থাটো কি, অকলতো আমি কৈ দিলেই নহ'ব, তাৰ বিকল্পও লাগিব। প্লাষ্টিক ব্যৱহাৰ কৰিব নালাগে, এইটো কৈ দিলে মানুহে ব্যৱহাৰ নকৰাকৈতো নাথাকিব। প্লাষ্টিকৰ গ্লাছটোৰ সলনি কাগজৰ গ্লাছ এটা উলিয়াব লাগিব, প্লাষ্টিকৰ বেগটোৰ সলনি কাগজৰ বেগ এটা উলিয়াব লাগিব, প্লাষ্টিকৰ বটলটোৰ সলনি বেলেগ বটল উলিয়াব লাগিব। এতিয়া মিনাৰেল ৱাটাৰ, মিনাৰেল ৱাটাৰ উন্নত দেশবিলাকত প্লাষ্টিকৰ বটলত মিনাৰেল ৱাটাৰ নাই, তাত কাগজৰ বটলত, মানে হেৰি এই আইনাৰ বটল, মানে গ্লাছৰ বটল, পইচা বেছি হয়, কিন্তু গ্লাছৰ বটল। বেলেগ দেশত, উন্নত দেশত ক'তো প্লাষ্টিকৰ বটলৰ বটলটো তাত হেৰি নকৰে, এই ব্যৱহাৰ নকৰে। গতিকে প্ৰদূষণ মুক্ত হ'বলৈ হ'লে এই প্ৰদূষণ মুক্তৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ল'ব লাগিব। আৰু এতিয়া আমাৰ ইয়াত আমাৰ চৰকাৰৰ তৰফৰ পৰা বোৱতী নদীৰ কথা বাদে গুৱাহাটীত এতিয়া বহুত তেনেকুৱা জলাশয়,
প্ৰদূষণ মুক্ত কৰিবলৈ ইতিমধ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। তাত থকা জাবৰ জোথৰ আৱৰ্জনা এইবিলাক সকলোবিলাক উলিয়াই পেলাই তাৰপৰা ৰিচাইক্লিং কৰি তাৰপৰা ৱেষ্ট মেনেজমেণ্ট আহিছে এতিয়া য'ত, তাৰপৰা কাৰেণ্ট মানে বিজুলী উৎপাদন হৈছে, সাৰ উৎপাদন হৈছে, আকৌ প্লাষ্টিক উৎপাদন হৈছে। গতিকে আমি এই ধৰণে যাবলৈ আমাৰ ৰাজ্যখন আগবাঢ়িছে। আৰু মাজতে তোমালোকে শুনিছিলা যে আমি এটা ডাঙৰ সামিট পাতিছিলোঁ ইয়াত এডভান্টেজ আসাম, তেতিয়া বহুত ইনভেষ্টৰ আহিছিলে, এইবিলাক কথা ইণ্ডাষ্ট্ৰিটো আহিছিলে, এনেকুৱাটো আহিছিলে, আহি তেনেকুৱা যথেষ্টখিনি যোগাযোগ হৈছে। এই প্ৰদূষণ মুক্ত কৰিব পৰা কিছু ব্যৱস্থা এতিয়া চৰকাৰে হাতলৈ আনিছে, মানে গোটেই জাবৰ জোথৰ আৱৰ্জনাবিলাক পুনৰ তাৰপৰা কেনেকৈ আমি সেইখিনিৰ পৰা বিকল্প, বিশেষকৈ তাত আমি বেলেগ বেলেগ দেশত গৈ দেখিছোঁ যে তেওঁলোকে তাৰপৰা যথেষ্টখিনি কাৰেণ্ট উৎপাদন কৰে, যথেষ্টখিনি সাৰ উৎপাদন কৰে, যথেষ্টখিনি হেৰি উৎপাদন কৰে, মানে প্লাষ্টিকৰ উৎপাদন কৰে। আমাৰ ব্ৰহ্মপুত্ৰ নদীত বিদ্যুৎ উৎপাদনৰ বাবে কি আঁচনি প্ৰয়োগ আছে? ব্ৰহ্মপুত্ৰ নদীত বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত বিদ্যুৎ কোনখিনিতে উৎপাদন হয়? বিদ্যুৎ হ'বলৈ, বিদ্যুৎ উৎপাদন হ'বলৈ হ'লে যিটো হাইড্ৰ' পাৱাৰ, এইটো উৎপাদন হ'বলৈ হ'লে নদীখনৰ যিটো চ'ৰ্চ, যিটো উৎসতে আমি উৎপাদন কৰিব লাগিব। তাত আমি বান্ধ দিব লাগিব, বান্ধ দিয়াৰ পিছত পানীখিনি তাত জমা কৰিব লাগিব, জমা কৰাৰ পিছত তাৰপৰা পানী আমি নিয়ন্ত্ৰিতভাৱে এৰিব লাগিব, তাত যাতে সেই বিদ্যুৎ উৎপাদনৰ যিটো ব্যৱস্থা সেইটো যাতে কাৰ্যকৰী হয়। ছাৰ, বৰ্তমান নগাঁও জিলাত শিক্ষাৰ প্ৰভাৱ যথেষ্ট প্ৰভাৱ পাইছে, তাত এখন কলেজ খুলিব নোৱাৰে নেকি আই আৰ ডিৰ দৰে, যাতে অসমৰ ল'ৰা ছোৱালী বাহিৰলৈ যাব নালাগে আৰু বাহিৰৰ ল'ৰা ছোৱালী অসমত আহি পঢ়িব লাগে? আই আই টি, এতিয়া যিখন আই আই টি আছে, মই অকণমান কৈ দিওঁ আৰু তেতিয়াহ'লে, সেই আই আই টিখন নগাঁও জিলাত স্থাপন কৰিবলৈ ঠিক কৰা হৈছিল, নগাঁও জিলাৰ মিছা, এই আমনি তোমালোকে দেখিছা যদি, আমনি অঞ্চলৰ এই যেতিয়া মানুহ এতিয়া জেগাখিনি নাই, তাত নি সকলো জয় বস্তু পেলাই আৰম্ভ কৰিছিল, কিন্তু কি হ'ল, তাৰপিছত তাত বহুত মানুহে আন্দোলন কৰিলে, আন্দোলন কৰি এনেকুৱা অৱস্থালৈ নিলে, আই আই টি তাত স্থাপন কৰিবলৈ সুবিধা নিদিলে, তাৰপিছতহে সেই আই আই টিখন উত্তৰ গুৱাহাটীলৈ উঠি আহিছে। আৰু আই আই টিখন যেতিয়া ইয়ালৈ উঠি আহিছে, তেতিয়া আই আই টিখনৰ আধাৰশিলাটো উত্তৰ গুৱাহাটীত কৰা নাই, গভৰ্ণৰ হাউচত কৰিছিলে, গতিকে আই আই টি তেতিয়া নগাঁৱতে এইখন হ'লহেঁতেন, কিন্তু আই আই টি বা এনেকুৱা মানে যিখন যিবিলাক অনুষ্ঠান, সেই অনুষ্ঠানবিলাক নিশ্চয় যেতিয়া আমি পাতিবলৈ বিচাৰোঁ, তেতিয়া তেওঁলোকৰ যথেষ্টখিনি কণ্ডিশ্যন দিয়ে, কণ্ডিশ্যন এনেকুৱা, এতিয়া এইবাৰ শুনিলে নহয় ৰহাত এইমছ হ'ব, তাৰপিছত নহ'ল, কিয় নহ'ল, এয়াৰপৰ্ট কিমান দূৰ, আমুক কিমান দূৰ, ৰেল কিমান দূৰ, এইবিলাক তেওঁলোকক যথেষ্টখিনি সা সুবিধা লগা হ'ল, গতিকে সেইবিলাক কথাৰ কাৰণে হয়তো নহ'ল, আই আই টিৰ ক্ষেত্ৰত সেইটো কথা হোৱা নাছিল, কিন্তু সেই সময়ত বিশেষকৈ এটা দলৰ লোকে, আৰু মই দলটোৰ নাম ক'লে বেয়া হয়, সেই দলটো নাইও বাৰু এতিয়া, নাম ক'লে উপায় নাই, এইটো কমিউনিষ্টসকলে তাত মানে বহুত আন্দোলন কৰিলে, আৰু কৰাৰ ফলত সেই আই আই টিখন তাত মানে কাম আৰম্ভ পৰ্যায়ৰ পৰা ঘূৰি আহিল।